মই গাম বুলি ভাবছো গগৰা পা আৰু কি গাব বৰিয়া আপুনি গান গাই নেকি স্কুলত থাকাতে বেছিংগার আছিলু এইবাৰ আমাৰ মেৰেজ এনিভাৰ্সৰি সেলিব্ৰেট কৰিম বিয়াৰ ডেটটো মনত আছে কিয় তোমাৰ মনত নাই নাই নহয় গানটো লিখাৰ বাবদ আপুনিহে মোক দিব নহয় জানো অক কিমান লিখো এ ফ্রি বুলিয়ে লেখক Free Shanti apartment. Azir khondoti upobhog korok nikha 7 bajar aru 10 bajar.